Hello friends, welcome to my YouTube channel. মই আজি এটা ভিডিঅ' বনাই আছোঁ। এইটো ভিডিঅ' হ'ল আপোনালোকৰ কফ চিৰাপৰ বিষয়। কফ চিৰাপৰ বিষয়ে আচলতে আপোনালোকক কোৱাৰ আগতে আপোনাৰ ওচৰত এটা অনুৰোধ থাকিল যে আপোনালোকে মোৰ চেনেলটোত যদি নতুন হৈ থাকে তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি মোৰ লগতে থাকিব। আপোনালোকক কফ চিৰাপৰ বিষয়ে জনাইছোঁ। কফ চিৰাপ একচুৱেলি আপুনি দোকানত যোৱাৰ লগে লগে যেতিয়া এটা ফাৰ্মাচীত হৈ যায় তেতিয়া আপোনালোকে এডভান্স কৈ দিয়ে যে মোক এটা কফ চিৰাপ লাগে, কিন্তু আপোনালোকে কফ চিৰাপ দোকানদাৰো নুসুধে। তো আপোনালোকৰ কফ চিৰাপটো কেনেকুৱা লাগিব, আপোনাৰ কফটো কেনেকুৱা ধৰণৰ হয় সেইটো নুসুধে। আপোনাক ডাইৰেক্টলি তেওঁলোকৰ ব্যক্তিগত মুনাফাৰ কাৰণে আপোনাক কফ চিৰাপটো বিক্ৰী কৰি দিয়ে। তো যি কি নহওক, আপোনালোকৰ কফ চিৰাপ খোৱাৰ আগতে আপোনালোকে ভাবিব কফটো হ'ল দুই ধৰণৰ হৈ থাকে। এটা হ'ল আপোনাৰ ভিতৰত কফ থকাটো, যাক হোৱাইট কফ বুলি কয়, আৰু এটা হ'ল ড্ৰাই কফ, যাক শুকান কফ বুলি কোৱা হয়। যিকোনো আপোনালোকে কফ চিৰাপ এটা কিনাৰ আগতে আপোনালোকে সকলো সময়তে ভাবি ল'ব যে আপুনি কফ চিৰাপটো একচুৱেলি ইয়াৰ পৰা আমি লাভান্বিত হ'ম নে নাই তাৰ বিষয়ে আপোনালোকে জানিব লাগিব। তো এইটো সৰু এটা ভিডিঅ', এইটো ভিডিঅ'ত এইখিনিতে। পিছত আপোনালোকক আকৌ অনুৰোধ জনাইছোঁ, আপোনালোকে এটা মেডিচিন খোৱাৰ আগতে ডক্তৰ বা চিকিৎসকৰ পৰামৰ্শ লৈহে খাব। এইটো আপোনাৰ ওচৰত অনুৰোধ থাকিল।